নমস্কাৰ জেআইজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম চৰকাৰৰ অধীনত খালী হোৱা গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ সবিশেষ। পোষ্টৰ সংখ্যা হৈছে ২৬,৪৪১টা। গ্ৰেড 3 পোষ্টৰ ১৩,১৪১টা পোষ্ট আছে আৰু কেটেগৰী 1ত আছে ৮,৩৩১টা, কেটেগৰী 2ত আছে ৩,৬৯০টা আৰু কেটেগৰী 3ত আছে ১,১২০টা পোষ্ট। গ্ৰেড 4ত আছে ১৩,৩০০ পোষ্ট। এই পোষ্টসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিব আৰু আপোনালোকৰ কোৱালিফিকেশ্যন কি লাগিব, লগতে ফিজ কিমান হ'ব, সেই সম্পৰ্কে আজি আমি ভিডিঅ'টোত আলোচনা কৰিম। আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট কমিশ্যনে ইতিমধ্যে এডভাৰটাইজ ঘোষণা কৰিছে আৰু অনলাইন প্ৰচেছত সকলোৱে এপ্লাই কৰিব পাৰিব। পে স্কেল যিহেতু ২০১৭ চনৰ আছাম ছাৰ্ভিচৰ যিটো ৰিভিজন পে স্কেল সেইটোতে ইয়াত পে' কৰা হ'ব আৰু লাষ্ট ডেটটো চাওক ৩০ মে' ২০২২ৰ ৩০ মে'ত কি হৈছে লাষ্ট ডেট। শিক্ষাগত অৰ্হতা বিশেষভাৱে গুৰুত্বপূৰ্ণ, গতিকে গ্ৰেড 4ৰ বাবে সপ্তম শ্ৰেণী উত্তীৰ্ণসকলেও এপ্লাই কৰিব পাৰিব। সপ্তম শ্ৰেণী উত্তীৰ্ণৰ ৯,০০০ পোষ্ট আছে আৰু মেট্ৰিক আৰু তাৰ ইকুইভেলেণ্ট পাছৰ বাবে ৪,৩০০ পোষ্ট, সৰ্বমুঠ ১৩,৩০০ পোষ্ট আছে। গতিকে আপুনি যদি সপ্তম শ্ৰেণী উত্তীৰ্ণ তেতিয়াহ'লেও আপুনি গ্ৰেড 4ৰ বাবে এপ্লাই কৰিব পাৰে। মেক্সিমাম কোৱালিফিকেশ্যনটো চাওক, মেক্সিমাম কোৱালিফিকেশ্যন ক্লাছ 4ৰ বাবে বিশেষকৈ HSLC পাছ বা 12 পাছ হ'ব লাগিব। নেক্সট আহিলে গ্ৰেড 3 কেটেগৰী 1 নেম অফ পোষ্ট একাউণ্টেণ্ট, কেচিয়াৰ, জুনিয়ৰ এছিষ্টেণ্ট, LDA, ষ্টেন'গ্ৰাফাৰ এটচেট্ৰা। এনেধৰণৰ পোষ্ট আছে ৮,৩৩১টা। এই পোষ্টসমূহৰ বাবে শিক্ষাগত অৰ্হতা হ'ল BA পাছ আৰু তাৰ লগতে কম্পিউটাৰ চাৰ্টিফিকেট, ডিপ্ল'মা, ছমহীয়া কম্পিউটাৰ চাৰ্টিফিকেট থকাসকলেও আবেদন কৰিব পাৰিব। নেক্সট আহিলে গ্ৰেড 3 কেটেগৰী 2 নেম অফ পোষ্ট ফিল্ড এছিষ্টেণ্ট, ফিল্ডমেন, ফ'ৰমেন, ছেক্টৰ এছিষ্টেণ্ট, চ'ল কনজাৰভেশ্যন, ফিল্ড ৱৰ্কাৰ, জুনিয়ৰ এগ্ৰিকালচাৰ এক্সটেনচিভ অফিচাৰ। এই পোষ্টসমূহ আছে ৩,৬৯০টা পোষ্ট। এই পোষ্টসমূহত আবেদন কৰিবৰ বাবে আপুনি দশম শ্ৰেণী উত্তীৰ্ণ বা দ্বাদশ শ্ৰেণী উত্তীৰ্ণ হ'ব লাগিব। নেক্সট আহিল গ্ৰেড 3 কেটেগৰী 3, তাত আহিল নেম অফ পোষ্ট ড্ৰাইভাৰ আৰু ড্ৰাইভাৰৰ পোষ্ট আছে ১,১২০টা। ইয়াত শিক্ষাগত অৰ্হতা হ'ল HSLC পাছ, অৰ্থাৎ দশম শ্ৰেণী উত্তীৰ্ণসকলে এই পোষ্টবোৰৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিল বয়সৰ ঊৰ্ধ্বতম সীমা 40 বছৰ আৰু নিম্নতম সীমা হ'ল 18 বছৰ। গতিকে 18 বছৰৰ পৰা 40 বছৰসকলে এপ্লাই কৰিব পাৰিব। এজ ৰিলেক্সেশ্যনৰ ক্ষেত্ৰত চাওক, ST আৰু SC তেওঁলোকৰ বাবে 5 বছৰ ৰিলেক্সেশ্যন দিয়া হৈছে আৰু OBC, MOBC বাবে 3 বছৰ, এক্স ছাৰ্ভিচমেণ্টৰ বাবে 2 বছৰ আৰু PWD বাবে 10 বছৰ। গতিকে যদি আপুনি এই কেটেগৰীকেইটাত পৰে তেতিয়াহ'লে আপোনাৰ বয়স 40 বছৰতকৈ ওপৰত হ'লেও আপুনি অনলাইন কৰিব পাৰে। ইয়াৰ পাছত গুৰুত্বপূৰ্ণ কথাটো হ'ল এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন। আপুনি নিশ্চয় আপোনাৰ নাম এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰি থৈছে, গতিকে যদি ৰেজিষ্টাৰ কৰা নাই অতি সোনকালে ৰেজিষ্টাৰ কৰি আপুনি এপ্লাই কৰিব পাৰে। ইয়াৰ পাছত যিসকল BCA, MCA, BTech বা BE বিশেষকৈ কম্পিউটাৰ ছায়েন্সৰ, অন্য এটা গুৰুত্বপূৰ্ণ তথ্য আপোনালোকে জানি থওক, কম্পিউটাৰ ছায়েন্সৰ BCA, MCA, BTech, BE ডিগ্ৰীধাৰীসকলক বিশেষভাৱে ৰিলেক্সেশ্যন দিয়া হৈছে কম্পিউটাৰ চাৰ্টিফিকেটৰ ক্ষেত্ৰত। নেক্সট আহিল এপ্লিকেশ্যন ফিজ। এপ্লিকেশ্যন ফিজৰ ক্ষেত্ৰত চাওক, কেটেগৰী ৱাইজ ফিজ বেলেগ বেলেগ হ'ব। যিহেতু আনৰিজাৰ্ভ OBC, MOBC বাবে গ্ৰেড 3 পোষ্টৰ বাবে 350 টকা আৰু গ্ৰেড 4 পোষ্টৰ বাবে 200 টকা। SC, ST বাবে গ্ৰেড 3 পোষ্টত 250 টকা আৰু গ্ৰেড 4 পোষ্টত 150 টকা। আৰু পে'মেণ্ট মোডটো অনলাইন মোড হ'ব যিহেতু, গতিকে অনলাইনতে আপোনালোকে পে' কৰিব। এপ্লাই যিহেতু অনলাইন মোড, গতিকে আপোনালোকে যিকোনো কম্পিউটাৰ ইনষ্টিটিউশ্যনত গৈ এপ্লাই কৰিব পাৰে। নহ'লে আপোনালোকে যদি নিজেই মোবাইলৰ পৰা এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে গুগলত গৈ https://www.sebaonline.org আপোনালোকে লগ ইন কৰিব পাৰে বা https://assam.gov.in আপোনালোকে লগ ইন কৰি এপ্লাই কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।